ভাল পোৱা। মই সপোন দেখোঁ, তুমি সোণালী কৰা। মই আশাৰ তালিকা বনাওঁ, তুমি পূৰণ কৰা। এয়ে হয়তো ভাল পোৱা। আজি তোমাৰ উপজা দিন উপলক্ষে এটা কবিতা তোমালৈ আগবঢ়ালোঁ। কবিতাৰ শিৰোনাম হাঁহি। সন্তোষৰ প্ৰতিৰূপ এটি মিঠা হাঁহি, দুই ওঠত জিলিকি উঠা হাঁহি স্বৰ্গীয়। সম্ভাষণ, নিমন্ত্ৰণ, আলিংগনবোৰ হাঁহিৰ বুকুতে উমলে। সৌন্দৰ্যৰ প্ৰতীক এই হাঁহি, হাঁহিয়ে যৌৱনৰ ৰং ছটিয়াই দেহত। সাহস সানি দিয়ে বুকুত আগুৱাই যোৱাৰ। বৃষাদৰ ৰং ছাতিয়ে মোক মেৰিয়াই মেৰিয়াই ধৰে, তথাপি মই হাঁহো। হাঁহিব জানো কাৰণেই দুখবোৰ আঁতৰি যায় দূৰলে। মন খুলি হাঁহি চোৱা এবাৰ, হাঁহিয়ে দিয়ে প্ৰাপ্তি, অনাবিল প্ৰাপ্তি। প্ৰাণ খোলা হাঁহিৰ লয়ত চঞ্চলা হয় পৃথিৱী, জীপাল হৈ পৰে সেউজীয়াৰে চৌদিশ। হাঁহিৰ কোনো ভাষা নাই, ভংগিমা নাই। হাঁহিবৰ কাৰণে সময়ৰ নিৰ্দিষ্টতাও নাই, সংজ্ঞা জনাৰ প্ৰয়োজন নাই। লাজুকী বোৱাৰীৰ কপালত জিলিকি থকা সেন্দুৰখিনিৰ দৰেই হাঁহি পবিত্ৰ। বগী গাভৰুৰ সঘন লাজখিনিৰ দৰেই হাঁহি নিষ্পাপ। কবিয়ে কবিতা লিখিছে প্ৰিয়াৰ হাঁহিটিক লৈ সঘনে। যান্ত্ৰিকতাৰ দৌৰত কৃত্ৰিম হাঁহিৰ বশৱৰ্তী নহবা। প্ৰাণ খুলি হাঁহি চোৱা, সুখৰ এসাগৰ গভীৰতাই মন জোৰাব। হেপী বাৰ্থডে মাই লাভ।